এই পৃথিৱীত সফল ব্যক্তিসকলে যিকোনো নতুন কামৰ কাৰণে নতুন বছৰলৈ অপেক্ষা নকৰে মাৰ্ক জুকাৰবাৰ্গে ফেচবুক আৱিষ্কাৰ কৰিবলৈ নতুন বছৰৰ অপেক্ষা কৰা নাছিল ৰণাল্ডোৱে ফুটবল প্ৰেক্টিছ কৰিবলৈ নতুন বছৰে অপেক্ষা কৰা নাছিল এই পৃথিৱীৰ সকলোবোৰ সফল ব্যক্তিয়ে নতুন বছৰলৈ ৰৈ নাথাকে তেতিয়াহ'লে আপুনি কিয় কাম এটা কৰিবলৈ নতুন বছৰে অপেক্ষা কৰিছে জীৱনত যদি কিবা এটা কৰিব বিচাৰে কিবা এটা সংকল্প যদি কৰিব বিচাৰে তেন্তে কিয় দুহেজাৰ পঁচিছলৈ ৰ'ব লাগে যিসকলে নতুন বছৰত কিবা এটা কৰাৰ কথা ভাবিছে তেন্তে আজিৰ পৰাই আৰম্ভ কৰি দিয়ক কাৰণ আমাৰ জীৱনৰ ইমান মূল্যৱান সময়বোৰ দুহেজাৰ পঁচিছলৈকে এনেই কিয় বৰবাদ কৰিব লাগে কাৰণ আপুনি দুহেজাৰ পঁচিছত কৰিম বুলি ভাবি থকা কামটো আন কোনোবাই হয়তো এতিয়াই কৰিব যাৰ কাৰণে তেওঁ কামটো আপোনাতকৈও আগুৱাই যাব যেনেদৰে এই বছৰটো গৈছে তেনেদৰে নতুন বছৰটোও যাব তেনেদৰে সেই বছৰটোৰ শেষৰটো দিন হ'ব সেইদৰে দুহেজাৰ পঁচিছৰ প্ৰথমটো দিন হ'ব দিনৰ যেতিয়া কোনো পাৰ্থক্য নাই তেন্তে আপুনি কিয় নতুন বছৰলৈ অপেক্ষা কৰি আছে মানুহে সদায় বছৰটোৰ শেষৰটো দিন ফূৰ্তি কৰে পাৰ্টি কৰে আৰু নতুন বছৰৰ প্ৰথমটো দিনৰ পৰা একেবোৰ ভুলকে কৰে আপুনি যদি কিবা কামৰ পৰিকল্পনা কৰি আছে তেন্তে এতিয়াৰ পৰা আৰম্ভ কৰি দিয়ক আৰু যদি কি কৰিব ভাবি নাই পোৱা তেন্তে সোনকালে নিৰ্ধাৰণ কৰক আপুনি জীৱনত কি কৰিব নহ'লে জীৱনে নিৰ্ধাৰণ কৰি দিব আপোনাৰ কি কৰিব জীৱনত সফলতাৰ বাবে নিজৰ লক্ষ্য নিৰ্ধাৰণ কৰক আৰু তাৰ বাবে কৰিব লগা অধ্যয়ন আৰম্ভ কৰক নতুন বছৰ আহিব আৰু যাব কিন্তু এইদৰে আমাৰ জীৱনৰ প্ৰতিটো দিনো পাৰ হৈ গৈ থাকিব গতিকে যি কৰিব লগা আছে আজিৰ পৰাই আৰম্ভ কৰক যাতে নতুন বছৰটোৰ প্ৰথম দিনৰ পৰাই আপোনাৰ জীৱনটোৱে নতুন যেন লাগে মানুহৰ প্ৰকৃতি যে যিমানেই কম সময় থাকে মানুহে সিমানেই কামটো ভালদৰে কৰিব পাৰে গতিকে নতুন বছৰ অহাৰ আগতেই নিজৰ লক্ষ্যৰ দিশে আগবাঢ়ক নিজৰ ভুলবোৰ শুধৰাই লওক আৰু পৰিকল্পনা কৰিলেই নহ'ব এই কামটো সম্পূৰ্ণভাৱে মন প্ৰাণ ঢালি কৰি দেখুৱাব লাগিব যাতে নতুন বছৰটোত যিসকলে আপোনাক লগ পায় তেওঁলোকে আপোনাৰ সফলতা দেখি আচৰিত হৈ যায় এইবাৰ তেন্তে নতুন বছৰত নহয় নতুন বছৰ আগতে কাম আৰম্ভ কৰি দিয়ক মানুহে যদি কৰিব নিবিচাৰে গোটেই বছৰো একো কৰিব নোৱাৰে আৰু যদি কৰিব বিচাৰে মাত্ৰ এমাহটো কৰি দেখুৱাব পাৰে